মোৰ অন্য এটা লং ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু কেইদিনমান আগত আমি গৈছিলোঁ কাজিৰঙা নেশ্যনেল পাৰ্ক ফুৰিবলৈ, আৰু ভিডিঅ' এডিট কৰা মোৰ দেৰি হ'ল, সময় পোৱা নাছিলোঁ। আৰু আজি ভাবিলোঁ যে ফাইনেলি ভিডিঅ'টো এডিট কৰি পেলাই আপলোড কৰোঁ। তো আমি প্ৰথমে ওলালোঁ 6:30 মানত আমাৰ যমুনামুখৰ পৰা। তাৰপিছত চিধা আমি কাজিৰঙালৈ বুলি ওলালোঁ। কাজিৰঙা নোপোৱাৰ আগতে আপোনালোকে নিশ্চয় জানে হালধিবাৰী বুঢ়ীমাই থান পায়। গতিকে মন্দিৰটো যিহেতু জাগ্ৰত, আমি প্ৰত্যেকে তাত নামি মাক সেৱা জনালোঁ, সেৱা জনাই আশীৰ্বাদ ল'লোঁ, আৰু এইফালে চাকি ল'লোঁ, ধূপ ল'লোঁ। প্ৰত্যেকেই মাৰ আশীষ লৈ পুনৰ আমি কাজিৰঙালৈ ৰাওনা হ'লোঁ। আৰু মন্দিৰটোত সোমাওঁতে সঁচাকৈ মনটো বিৰাট এটা পবিত্ৰ যেন অনুভৱ হৈছিলে। খুব আমি বুঢ়ীমাই থানৰ পৰা ওলাই আহি একদম চিধা পাই গ'লোহি কাজিৰঙা। আৰু এতিয়া আমি জীপ চাফাৰী কৰিম, আৰু চব জীপ ৰৈ আছে, আৰু আমাৰ আগতে কথা পাতি থোৱা আছে। আৰু এইফালে ৰেডি ব্ৰেকফাষ্ট কৰি আছোঁ। ক'ত? এতিয়া আমি মঞ্চত বিচাৰিছোঁ আমাৰ কবিতা মেমক। আৰু আমি ব্ৰেকফাষ্ট লৈ আহিছোঁ চবে ঘৰৰ পৰা। মানে মই মঞ্চত আছিলোঁ, মোক আঁতৰাই দিছে, সেইকাৰণে মই তেখেতক আমন্ত্ৰণ জনাইছোঁ। এতিয়া ফুলাম গামোচাৰে আদৰণি জনাব আমাৰ শুভদীপ ছাৰে। এতিয়া শুভদীপ ছাৰে আমাৰ কবিতা মেমক এটা ফুলাম গামোচাৰে আদৰণি জনাব। আৰু ফুলাম গামোচা বৰ্তমান কিন্তু নাই আমাৰ হাতত, দোকানৰ পৰা অৰ্ডাৰ দিব। এই আমাৰ গীতিস্মিতা বাইদেউ পিঠা বনাই লৈ আনিছে ঘৰৰ পৰা। আৰু ইয়াত লাল চাহ বাইদেউ পুৰা একেবাৰে ড্ৰেছ চেছ একেবাৰে পুলিচৰ। আৰু আমাৰ কাৰণে চবে প্ৰে কৰিব যাতে আমি অৰণ্যৰ ভিতৰৰ পৰা ভালকে ছেফলি ওলাই আহিব পাৰোঁ। বাঘৰ লগত ইন্ট্ৰডাকশ্যন লৈ যুদ্ধ কৰিব গৈ আছোঁ, বাঘৰ লগত ইন্ট্ৰডাকশ্যন লৈ আৰামছে যাতে ওলাই আহিব পাৰোঁ। জীপত উঠাৰ পিছতে এইখিনিতে আমাৰ লগত ঘটনা এটা ঘটিল ৰ'ব। এই দেখিছেনে দৌৰি আছে গীতিস্মিতাই। কাৰণটো হৈছে তাই কেপ এটা পিন্ধিছিলে, আৰু জীপখন যেতিয়াই চলি গ'ল তেতিয়াই বতাহৰ কোবত তাই কেপটো উৰি গুচি গ'ল, আৰু জমনি। তাৰপিছত তাই গৈ লৈ আহিলে। বাৰু ভাগ্য ভাল আছিল, গভীৰ অৰণ্যৰ মাজত যে তাইৰ কেপটো উৰি নগ'ল, আগতীয়াকৈ সেইকাৰণে সতৰ্ক হ'ল। তাৰপিছত আমি লাহে লাহে এনেকৈ কাজিৰঙাৰ অৰণ্যৰ মাজলৈ সোমাই গ'লোঁ। খুব ভাল লাগিলে, খুব এনজয় কৰিলোঁ। বিশেষকৈ মনত এটা ভয় আছিলে, কাৰণ বাঘ যদি কেনেবাকৈ ওলাই আহে। তথাপিও এনজয় কৰিলোঁ খুব, আৰু ভয় আছিল যদিও খুব এটা ধুনীয়া দিন গ'ল। সময়খিনি খুব ভাল লাগিলে। আৰু আপোনালোকে যিসকলে কাজিৰঙা আহিছে নিশ্চয় জানেই, আৰু যোনে যোনে বাঘ দেখিছে সঁচাকৈ লাকি চাগে, আপোনালোকে দেখা পাইছে। কিন্তু মই আচলতে সেইদিনাখন চাব বিচৰা নাছিলোঁ, প্ৰথমবাৰ যিহেতু গৈ আছিলোঁ, সাহসো নাছিল যে বাঘক মানে কেনেকৈ বাঘৰ সন্মুখীন হ'ম। গতিকে বাঘ দেখা নাপালোঁ, প্ৰে কৰি আছিলোঁ। দাদা এইটো কি হৰিণ? বাকী ভালেই লাগিলে, ভিডিঅ'টো শেষলৈকে একদম চাই থাকিব দেই। আৰু এইফালে দেখিলোঁ হৰিণ, তাৰপাছত এশিঙীয়া গড়, লগতে হাতী আৰু মহ, তেনেকৈ বহুত চৰাই চিৰিকটি দেখিলোঁ, পৰিভ্ৰমী চৰাই। খুব ভাল লাগিলে, চাই থাকক ভিডিঅ'টো। গাৰ্ডেন হৈ গৈছে, মানে আচলতে সঁচাকৈ প্ৰকৃত শান্তি মানে এই প্ৰকৃতিৰ বুকুতে ন। বাঘ কেনেকুৱা হৈছে? ভাল লাগিছে, আগত যে ভিডিঅ' হৈ আছে। বাই বাই দিছে। এইটো এটা ৰাস্তা পংকজ দা, ইহঁত ডাঙৰটো ৰাস্তাটো অকণ ডাঙৰ লাগে। কেনেকুৱা লাগিছে? ভয় নে? একদম। আমি
কাজিৰঙাৰ ভিতৰত আছোঁ এতিয়া আৰু এইফালে ফটো উঠা স্পট এটা আছিলে আৰু তাতে আমি ৰখালে এইফালে আৰু ইয়াতে কাজিৰঙাৰ ভিতৰত চবেই ফটো উঠি আছোঁ আৰু এইফালে এয়া আৰু কাজিৰঙা অভয়াৰণ্যৰ মাজেৰে বৈ যোৱা এইখন হেনো ডিফলু নদী আৰু এই নদীখনত বিশেষকৈ এটা বস্তু খুব দেখা পালোঁ কাছ আৰু সেই যে নদীৰ মাজে মাজে গছবোৰ আছে গছৰ ডালবোৰ তাতে কাছবোৰ আহি ৰেষ্ট লৈ আছে চাগে একদম সৰু সৰু টিকলা টিকলা পোৱালিৰ পৰা ডাঙৰলৈকে কাছবোৰ আমি এনেকৈ দেখা পালোঁ খুব ভাল লাগিলে আৰু বিশেষকৈ এটা কথা ভাবি বেয়া লাগিছে যেতিয়া বানপানী সময় হয় তেতিয়া চাগে জীৱ জন্তুৰ কেনেকুৱা অৱস্থা হয় নহয়নে মানে মানুহেই থাকিবলৈ অসুবিধা হয় জীৱ জন্তুৰ চাগে কেনেকুৱা অৱস্থা হয় তাকে ভাবি মানে অলপ বেয়া লাগিলে এতিয়া আমি আহিছোঁ অৰ্কিড পাৰ্ক চাবলৈ কাজিৰঙাৰ পৰা ওলাই আহি বা আগতে আহিছা ন অৰ্কিড পাৰ্কত আহিছোঁ আমি অহা নাই বাৰু অৰ্কিড পাৰ্ক আজি ফাৰ্ষ্ট টাইম খাদ্যটো বেষ্ট ইফালে পুষ্প মেম খাদ্যটো বেষ্ট নেকি তেনেহ'লে থালি মেইন ফ'কাছটো থালি এয়া আমাৰ টিকেট লৈ লোৱা হ'ল এতিয়া আমি গৈ আছোঁ অৰ্কিড পাৰ্কৰ ভিতৰলৈ মোক দিবা পিছত দেই যাওঁতে এইটো সব ইটাগুটি এঙাৰতে বাছি আছে মানে মাটি নালাগে কি বস্তু এইটো এইবিলাক আপোনাৰ কেটেলিয়া বুলি কয় নামটো কিন্তু ইয়াত লাগে আপোনাৰ ইটাগুটি এঙাৰ মাটি যদি ৰুই দিয়া যায় এইটো মৰি থাকিব মাটিত ৰুলে মানে ইটাগুটিত ৰুব লাগে ইটাগুটিত নাৰিকলৰ বাকলি অঁ আচ্ছা আৰু অৰ্কিড কেইটা পৰজীৱী উদ্ভিদ নহয় চাওক মাটি চাটি একো নোহোৱাকৈ বাছি আছে অঁ মানে জীয়া গছত থাকিলে আমি ভাবোঁ গছজোপাৰ পৰা খাদ্য খাই পৰজীৱী যেন লাগে ডেণ্ড্ৰবিয়াম স্মাইলি বুলি কয় চব পাঁচটা একে ধৰণৰ পাহি অলপ অলপ লগোৱা আছে ঢেকীয়া গছৰ টুকুৰা ঢেকীয়া গছৰ টুকুৰাত লগাইছে ঢেকীয়া গছৰ টুকুৰা আৰু এইটোতো ছটা পাহি আছে তাতো ছটা পাহি আছে সেইকাৰণে ৰখি দিছে এতিয়া ইয়াতো চাব ছটা আছে পাঁচটা বগা ৰঙৰ এটা মাজত দিয়ে তো অৰ্কিডৰ পাতৰ হিৰাৰ কথাটো ক'লোঁ আপোনাক সমান্তৰাল হয় এনেকুৱা নাথাকে এতিয়া জাল বিৰাগ নাথাকে ভাগ ভাগ নহয় মানে শিৰাৰ নিচিনাবিলাক নাথাকে মানে পুৰা প্লেইন এইটো অৰ্কিডৰ নাম ডেণ্ড্ৰবিয়াম ৰুকেৰি বুলি কয় ফুলাৰ লগে লগে পাতবিলাক ভৰি দিছে ফুলাৰ লগে লগে পাত সৰি যায় চব এখিলা পাত ফুলটো হ'লেহে সৰি যায় এই পাতেৰে ভৰ্তি হৈ থকাৰ কাৰণে ফুল ফুলা নাই এইটোৰ নাম হৈছে কেটেলিয়া এইটো প্লাষ্টিকৰ টুকুৰা এটা ৰছীৰে বান্ধি তাত লগোৱা আছে ফুলপাত ফুল নামটো কয় কেটেলিয়া কেটেলিয়া এইটো কেটেলিয়া এইটোত চাব পাৰে এইটো ভাণ্ডা বুলি কয় ভাণ্ডা নিচিনা লাগিছে শিপাকেইটা অলপ দিয়া আছে থাৰ্মকল দি মানে নিদিলেও হয় চাগে নিদিলেও হয় কিন্তু থাৰ্মকলটো দিলে মানে পানীটো শুহি ৰাখে পানীটো ওপৰৰ পৰা স্প্ৰিংকলাৰৰ পৰা স্প্ৰে কৰা হয় বুজিছোঁ আৰু অৰ্কিডৰ কাৰণে ডাইৰেক্টলি মানে ৰ'দৰ পোহৰটো নালাগে সেইকাৰণে মানে এইটো আকৌ ছিকিমৰ জাতীয় ফুল কোনটো এইটো এইটো ছিকিমৰ এইটো ডেণ্ড্ৰবিয়াম ন'বাইল বুলি কয় ইয়াৰ কেৰেক্টাৰটো বাইদেউ সেইটোৱেই ফুল ফুলাৰ লগে লগে পাতবিলাক নাই ষ্টেমত সেইটো মানে ফুল যেতিয়া ফুলে পাত হৈ যায় আচৰিত ফুল ফুলি গৈ পাত নাই কাউ মিল্কিঙৰ কাৰণে এইটো ইউজ কৰে আৰু এটি বয়স কি কৰে অৰ্কিড পাৰ্কত আমি বহুতো অৰ্কিড চোৱাৰ লগতে এইফালে আহিলোঁ কেকটাছ চাবলৈ আৰু এই মস্ত ডাঙৰ কেকটাছটো দেখিছেনে ইয়াৰে এজটো হৈছে হেনো 40 আৰু বাকী সৰু সৰুবোৰ দেখিছে নিশ্চয় আৰু ইহঁতৰ এজটো হৈছে হেনো 21, 20, 25 আৰু ইহঁতে বহুত দেৰিকৈ গ্ৰ'থটো হয় ইহঁতৰ আৰু আনফালে পৰ্যটকৰ একেবাৰে আকৰ্ষণীয় দৃশ্য চালোঁ এয়া আমাৰ শংকৰদেৱৰ সৃষ্ট আমাৰ অসমৰ গৌৰৱ সত্ৰীয়া নৃত্য লগতে চালোঁ মিচিংসকলৰ যি নৃত্য সেয়া আৰু বিহু নৃত্য আৰু খুবেই এটা ধুনীয়া দৃশ্য আমি সকলোৱে সুন্দৰকৈ নৃত্য উপভোগ কৰিলোঁ আপোনালোকেও চাই থাকক Oh
এতিয়া আমাৰ অৰ্কিড পাৰ্কত সময় হৈ গৈছিলে 3 বাজি পাৰ হ'ল প্ৰায় গতিকে সকলোৰে মুখ এখন চাই চাগে আপোনালোকে নিশ্চয় অনুভৱ কৰিছে কাৰণ আমাৰো ভোক লাগিছে আৰু ব্ৰেকফাষ্ট কৰাও সময় হ'ল যেতিয়া সেই 9টা বজাতেই খোৱা আৰু ইফালে ভাতৰ অপেক্ষাত সকলো ভাত আহিলে তাৰপিছত ভাবিলোঁ যে আজি আৰু ব্লগটো ইমানতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব পুনৰ লগ পাম বাই